দুটা শব্দ, এটা হ'ল ষ্টিল STILL আৰু এটা হ'ল য়েট YET। তো এই দুয়োটা শব্দৰে একচুৱেলি একাধিক মিনিং আছে। মই আৰম্ভ কৰিছোঁ। তো ষ্টিল আৰু য়েট এই দুয়োটা শব্দৰেই প্ৰথম মিনিংটো হৈছে এতিয়াও। ষ্টিল মানেও এতিয়াও আৰু য়েট মানেও এতিয়াও। কিন্তু কথা হ'ল যে ব্যৱহাৰৰ ক্ষেত্ৰত এটা বস্তু লক্ষ্য কৰিব লাগিব। সাধাৰণতে কি হয়, আমি এতিয়াও মিনিঙত ষ্টিল ব্যৱহাৰ কৰোঁ পজিটিভ চেণ্টেন্সত আৰু য়েট ব্যৱহাৰ কৰোঁ নেগেটিভ চেণ্টেন্সত। আকৌ দ্বিতীয় কথাটো হৈছে যে ষ্টিলটো ব্যৱহাৰ হয় চেণ্টেন্সৰ মাজত সাধাৰণতে, আৰু য়েটটো সাধাৰণতে ব্যৱহাৰ হয় চেণ্টেন্সৰ পিছত। এইটো কথা। তো মই এক্সাম্পল দিলে বস্তুটো বুজি পাবা। তো মই যদি কওঁ যে মই বিশ্বাস কৰোঁ, কি হ'ব? আই বিলিভ। এইটো এটা পজিটিভ চেণ্টেন্স, ইয়াত নট নাই। তো এতিয়া যদি মই ক'ব লাগে যে মই এতিয়াও বিশ্বাস কৰোঁ, তো মই এইবাৰ কি ইউজ কৰিম? ষ্টিল ইউজ কৰিম, কাৰণ পজিটিভ চেণ্টেন্সত ষ্টিলহে ব্যৱহাৰ হয়। মই ক'ম যে মই বিশ্বাস কৰোঁ আই বিলিভ, কিন্তু মই যদি কওঁ যে মই এতিয়াও বিশ্বাস কৰোঁ, তেতিয়া মই ক'ম আই ষ্টিল বিলিভ। আই ষ্টিল বিলিভ বুলি ক'ম। আনহাতে মই যদি ক'ব লাগে যে মই বিশ্বাস নকৰোঁ, কি হ'ব? আই ডোণ্ট বিলিভ। তো এইটো এটা নিগেটিভ চেণ্টেন্স। তো নেগেটিভ চেণ্টেন্সত কি হয়, আমি এতিয়াও বুজাবলৈ য়েট ব্যৱহাৰ কৰিম, আৰু সাধাৰণতে য়েটটো ব্যৱহাৰ হয় চেণ্টেন্সৰ পিছত। গতিকে কি হ'বগৈ? মই বিশ্বাস নকৰোঁ, আই ডোণ্ট বিলিভ। মই এতিয়াও বিশ্বাস নকৰোঁ, আই ডোণ্ট বিলিভ য়েট। ইয়াত আমি চেণ্টেন্সটোৰ পিছত য়েট ক'ম, যিহেতুকে চেণ্টেন্সটো নেগেটিভ। তো এইটো হ'ল প্ৰথম এটা এক্সাম্পল। আকৌ প্ৰশ্নৰ ক্ষেত্ৰতো সেই একে নিয়মে খাটে। মই যদি সোধোঁ যে তুমি বিশ্বাস কৰা নেকি, পজিটিভ হয় চেণ্টেন্স, ডু ইউ ষ্টিল বিলিভ। আনহাতে মই যদি সোধোঁ যে তুমি বিশ্বাস নকৰা নেকি, নেগেটিভ চেণ্টেন্স, ডোণ্ট ইউ বিলিভ য়েট। তুমি এতিয়াও বিশ্বাস নকৰা নেকি। মনত ৰাখা, পজিটিভ হ'লে ষ্টিল, নেগেটিভ হ'লে য়েট। লাগিলে প্ৰশ্নই হওক, একে নিয়মে খাটিব। মই দ্বিতীয় এক্সাম্পল এটা দিব খুজিছোঁ। অলপ এক্সাম্পল দিলে মই ভাবোঁ বেছি ভালকৈ মনত থাকিব। তো দ্বিতীয় এক্সাম্পল দিব লাগিলে মই কি দিম? ধৰি লোৱা মই কনফিউজড, আই এম কনফিউজড। পজিটিভ হয় চেণ্টেন্সটো। মই এতিয়াও কনফিউজড, আই এম ষ্টিল কনফিউজড। আনহাতে মই যদি কওঁ যে মই ক্লিয়াৰ নহয়, আই এম নট ক্লিয়াৰ, নেগেটিভ হয় এইটো চেণ্টেন্স। গতিকে মই এতিয়াও ক্লিয়াৰ নহয় যদি ক'ব লাগে, মই ক'ম যে আই এম নট ক্লিয়াৰ য়েট। এইটো কথা। আকৌ প্ৰশ্ন কৰিলে একে হ'ব যে তুমি কনফিউজ নেকি, পজিটিভ হয় চেণ্টেন্স, আৰ ইউ কনফিউজড। তুমি এতিয়াও কনফিউজ নেকি, আৰ ইউ ষ্টিল কনফিউজড। আকৌ তুমি ক্লিয়াৰ নহয় নেকি, আৰ ইউ নট ক্লিয়াৰ, নেগেটিভ হৈ গ'ল। গতিকে তুমি এতিয়াও ক্লিয়াৰ নহয় নেকি, আৰ ইউ নট ক্লিয়াৰ য়েট। তো এইটোৱে হ'ল মূল কথা ষ্টিল আৰু য়েটৰ, যে আমি প্ৰশ্নই কৰোঁ লাগিলে, নাইবা নৰ্মেল চেণ্টেন্সটোৱে হওক, যদি পজিটিভ হয় চেণ্টেন্সটো এতিয়াও বুজাবলৈ ষ্টিল ইউজ কৰিম, আৰু নিগেটিভ হ'লে এতিয়াও বুজাবলৈ আমি য়েট ব্যৱহাৰ কৰিম। মই আৰু এক্সাম্পল দিব পাৰোঁ। মোৰ এতিয়াও ধৈৰ্য আছে, আই ষ্টিল হেভ পেচেঞ্চ। ইয়াত য়েট নহ'ব, কাৰণ চেণ্টেন্সটো পজিটিভ হয়। তো সি আহি পোৱা নাই, হি হেজ নট কাম য়েট, নেগেটিভ চেণ্টেন্স। তো সি এতিয়াও আহি পোৱা নাই, হি হেজ নট কাম য়েট। মই দেখিছোঁ, আই হেভ চিন। মই দেখা নাই হ'লে কি হ'ব? আই হেভ নট চিন। তো মই এতিয়াও দেখা নাই, আই হেভ নট চিন য়েট। তো এইটো হ'ল ষ্টিল আৰু য়েটৰ প্ৰথম ধাৰণা, য'ত মিনিংটো হয় এতিয়াও, আৰু ইয়াত পজিটিভ নেগেটিভৰ কথা এটা আহি পৰে চেণ্টেন্সটোৰ ক্ষেত্ৰত।
ইয়াৰ পিছত আহিব ষ্টিল আৰু য়েটৰ দ্বিতীয় ব্যৱহাৰ তো দ্বিতীয় ব্যৱহাৰটো কি ষ্টিল আৰু য়েট দুয়োটা শব্দৰে একে অৰ্থ হ'ব দ্বিতীয় ব্যৱহাৰটো মিনিং বদলিব খালি তো ষ্টিল মানে হৈছে তথাপিও আৰু য়েট মানে হৈছে কিন্তু তথাপিও দুয়োটা একেই হ'ব কথাটো তথাপিও তো ষ্টিল মানে তথাপিও আৰু য়েট মানেও তথাপিও কিন্তু ইয়াতো এটা আমি লক্ষ্য কৰিব লাগিব কথা যে তথাপিও বুলি ক'বলৈ হ'লে কি হয় আমি প্ৰথমতে এটা বস্তু লক্ষ্য কৰিব লাগিব যে আমি ডাইৰেক্ট কাৰোবাক লগ পাই পেলাই তথাপিও শব্দটো ব্যৱহাৰ কৰিব নোৱাৰোঁ ডাইৰেক্ট আমি তথাপিও বুলি ক'ব নোৱাৰোঁ যেনেকৈ গুড মৰ্ণিং ছাৰ তথাপিও মই নাযাওঁ তো এনেকৈ ক'লেতো নহ'ব তো তুমি আগতকেইটা ক'ব লাগিব যে সি মোক দুবাৰো কল কৰিছে ফোন কৰিছে তথাপিও মই নাযাওঁ তো আগত কিবা এটা ক'ব লাগিব কিন্তু ভূপেন হাজৰিকাৰ গান এটা আছে সাগৰ সংগমত কটনা সাঁতুৰিলোঁ তথাপিও হোৱা নাই ক্লান্ত তো তথাপিও হোৱা নাই ক্লান্ত এইটো পিছত আহিছে তো আগত কিবা এটা গানটোত আছে কিন্তু তো দেখা যায় যে আমি আগত কিবা এটা কথা নোকোৱাকৈ ডাইৰেক্টলি তথাপিও বুলি ক'বলৈ দিগদাৰী হয় সাধাৰণতে নকওঁ তো ইয়াত মই এক্সাম্পল দিম তাৰ আগতে এটা কথা মনত ৰাখিবা যে তথাপিও বুলি কওঁতে কিন্তু দুটা কথা আহি পৰে কেতিয়াবা আমি তথাপিওটোত জোৰ দি পেলাই ক'বলগীয়া হয় আৰু কেতিয়াবা আমি জোৰ নিদিয়াকৈ তথাপিও বুলি কওঁ এই যে অলপ আগতে ক'লোঁ গানটো তুমি এনেই বুজিব পাৰিবা যে সাগৰ সংগমত কটনা সাঁতুৰিলোঁ বহুত সাঁতুৰিলোঁ তথাপিও হোৱা নাই ক্লান্ত ভিতৰৰ মিনিংটো অৰ্থটো এনেকুৱা হয় ভাৱটো এনেকুৱা হয় যে তথাপিও হোৱা নাই ক্লান্ত চ' তাত এটা জোৰ আছে আৰু আমি যদি লাহেকৈ কওঁ তথাপিও কেতিয়াবা লাহেকৈ কোৱা যায় সি মোক কৈছে কথাটো তথাপিও মই এবাৰ ভাবি চাম এনেকুৱাকৈ ক'লে এইবাৰ তথাপিও জোৰ নাই তো কেতিয়াবা আমি তথাপিও জোৰ দিওঁ আৰু কেতিয়াবা জোৰ নিদিওঁ তো কথাটো হ'ল যে যদি আমি জোৰ দি পেলাই কওঁ তথাপিও জোৰ দি পেলাই কওঁ মই উদাহৰণ দিলে ক্লিয়াৰ হ'ব তো আমি ধৰি ল'লোঁ যে আমি নৰ্মেলি কেতিয়াবা ভোক লাগিলে এখন পৰঠা খাই দিওঁ হৈ গ'ল ভোক নোহোৱা হৈ গ'ল কিন্তু কেতিয়াবা কি হয় কোনোবা এজন ল'ৰাই মোক কৈছে যে ছাৰ আজি মোৰ কি হৈছে ক'ব নোৱাৰোঁ মই 2খন পৰঠা খাইছোঁ তথাপিও মোৰ ভোক লাগি আছে মই বুজাবৰ বাবে অলপ তথাপিও বেছি জোৰ দি পেলাই কৈছোঁ কিন্তু মনৰ পৰা জোৰটো আহিলেই হ'ল যে তথাপিও মোৰ ভোক লাগি আছে যে মই 2খন পৰঠা খাইছোঁ আই হেভ ইটেন 2 পৰাঠাজ তথাপিও মোৰ ভোক লাগি আছে ষ্টিল আই এম হাংগ্ৰি তো ইয়াত কিন্তু ষ্টিল ব্যৱহাৰ কৰিম আমি এইটো কথা আনহাতে য়েট জোৰ নিদিয়াকৈও আমি কেতিয়াবা তথাপিও বুলি কওঁ ধৰি ল'লোঁ তোমাৰ বন্ধু এজনে তোমাক খুব বেয়া ব্যৱহাৰ কৰিছে আৰু তোমাৰ সম্বন্ধটো আজিৰ দিনত ভাল নহয় আৰু এই যে বেয়া ব্যৱহাৰ কৰিছিল মোৰ সন্মুখতেই কৰিছিলে তো এতিয়া সেই বন্ধুজনৰ বেমাৰ হৈছে হস্পিটেলত আছে আৰু অলপ চিৰিয়াছ যে তুমি যিহেতুকে বন্ধু আছিলা ভাল বন্ধু আজি অলপ কিবা এটা মনোমালিন্য হ'ব পাৰে কিন্তু বন্ধুটো আছিলা গতিকে মই তোমাক সুধিছোঁ যে তুমি গৈছানে নাই খবৰ ল'বলৈ তুমি কৈছা যে কিনো যাম ছাৰ আপুনিতো জানেই আপোনাৰ সন্মুখতেই মোক কিমান বেয়াকৈ কৈছিলে তো মই ক'ব পাৰোঁ যে মই চব জানো তথাপিও তুমি এবাৰ যোৱা উচিত এইবাৰ তথাপিও জোৰ নাই কিন্তু তো জোৰ নোহোৱাকৈ যদি কওঁ তেতিয়া কি হ'ব মই চব জানো আই ন' এভৰিথিং তথাপিও ইয়াত মই ভাবোঁ আই থিংক তুমি এবাৰ যোৱা উচিত ইউ শ্বুড গ' ওৱান্স তো এইবাৰ এই যে তথাপিও ইয়াত জোৰ নাই তেতিয়া আমি কি কৰিম ইয়াত ব্যৱহাৰ কৰিম তুমি কৈছা এটা নতুন চাৰ্ট পিন্ধি আহিছা যোৱাকালি এটা নতুন চাৰ্ট পিন্ধি আহিছিলা যোৱাকালিৰ চাৰ্টটো বহুত ধুনীয়া আছিলে আৰু আজি এটা বেলেগ পিন্ধি আহিছা এইটো নতুন ছাৰ এইটো চাৰ্ট কেনেকুৱা লাগিছে মই কৈছোঁ এই চাৰ্টটো বিউটিফুল দিছ চাৰ্ট ইজ অলছ' বিউটিফুল তথাপিও এইবাৰ জোৰ নাই তথাপিও ইয়াত your yesterday's shirt was more beautiful your yesterday's shirt was different বহুত ধুনীয়া আছিল বেলেগ আছিলে তো এই জোৰ নোহোৱাকৈ যদি আমি তথাপিও বুলি ক'ব লাগে তেতিয়া আমি ইয়াত ব্যৱহাৰ কৰোঁ এটা কথা এইটো আই হোপ বুজি পাইছা কথাখিনি আৰু ইয়াৰ পিছত ষ্টিল আচ্ছা আৰু এটা কথা মনত ৰাখিবা যে ষ্টিল আৰু ইয়াত আমি যেতিয়া মিনিংটো কৰোঁ যে তথাপিও
তেতিয়া কিন্তু তাত পজিটিভ নেগেটিভ এই কথাটো নাহে ইয়াত বস্তুটো আমি জোৰটো চাইহে পেলাই ব্যৱহাৰ কৰোঁ যদি জোৰ দিওঁ তথাপিও বুলি কৈছা তেতিয়াহ'লে ষ্টিল হ'ব মনৰ পৰা জোৰ দিলে হ'ব বা কথাটো জোৰটো মুখত ওলাব পাৰে বেলেগ কথা জোৰ দি ক'লে ষ্টিল হ'ব আৰু জোৰ নিদিয়াকৈ ক'লে কিন্তু য়েট হ'ব এইটো মনত ৰাখিব লাগিব আৰু য়েটৰ লাষ্ট এইবাৰ ষ্টিলৰ ব্যৱহাৰ নাই ষ্টিল য়েটৰ এই আগতে যি দুটা কথা ক'লোঁ এই দুটা ব্যৱহাৰহে হয় আৰু ইয়াৰ পিছত খালি য়েটৰ ব্যৱহাৰ এটা আছে তো য়েট মানে কি মই ক'ব নোৱাৰিম ইয়াত চেণ্টেঞ্চ ক'লেহে মিনিংটো ওলাব তো য়েটৰ এইটো ব্যৱহাৰ এনেকুৱা যে কোনোবাই কিবা এটা কাম কৰিবলৈ বাকী আছে ঠিক সেইটো মিনিঙত য়েটৰ ব্যৱহাৰ হয় উদাহৰণ যে 3টা বাজিল সি এতিয়াও খাবলৈ বাকী আছে হি এতিয়াও খাবলৈ বাকী আছে হি ইজ য়েট টু ইট মই এতিয়াও দিবলৈ বাকী আছে আই এম য়েট টু গিভ তুমি এতিয়াও জানিবলৈ বাকী আছে ইউ আৰ য়েট টু ন' বাকী আছে এই কথাটো ক'বলৈ হ'লে কিবা এটা কৰিবলৈ বাকী আছে তেতিয়াহ'লে আমি য়েটৰ ব্যৱহাৰ কৰোঁ এক্সাম্পলছখিনিৰ পৰা নিশ্চয় কথাটো বুজি পাইছা এম ইজাৰ লগাই দিবা আৰু ইফালে য়েট টু গ' য়েট টু ইট য়েট টু কুক তাই এতিয়াও ৰান্ধিবলৈ বাকী আছে চি ইজ য়েট টু কুক সি মোক এতিয়াও 5,000 rupees দিবলৈ বাকী আছে হি ইজ য়েট টু গিভ মি 500 rupees 5,000 rupees হোৱাট এভাৰ তো আমি তেনেকুৱা চেণ্টেঞ্চবিলাক বনাব পাৰোঁ য়েট দি পেলাই তো কিন্তু এইখিনিতে এটা কথা লক্ষ্য কৰিব লাগিব সেইটো হৈছে যে তুমি যদি কোৱা যে ধৰি লোৱা মই ছাৰক ইনভাইট কৰিবলৈ এতিয়াও বাকী আছে মই ছাৰক ইনভাইট কৰিবলৈ এতিয়াও বাকী আছে আই এম য়েট টু ইনভাইট ছাৰ কিন্তু এই চেণ্টেঞ্চটোক এটা কথা লক্ষ্য কৰা অসমীয়াত দুই ধৰণে ক'ব পৰা যায় মানে দুটা ষ্টাইল আছে এটা হৈছে যে মই ছাৰক ইনভাইট কৰিবলৈ এতিয়াও বাকী আছে আই এম য়েট টু ইনভাইট ছাৰ কোনে বাকী আছে কোৱা হৈছে আই এম য়েট টু ইনভাইট ছাৰ হি ইজ য়েট টু ইনভাইট ছাৰ ইউ আৰ য়েট টু ইনভাইট ছাৰ এনেকুৱা হ'ব কিন্তু আমি এনেকৈ কওঁ কেতিয়াবা যে ছাৰক ইনভাইট কৰিবলৈ নিমন্ত্ৰণ কৰিবলৈ এতিয়াও বাকী আছে এইবাৰ কোনে নিমন্ত্ৰণ কৰিব সেইটো কিন্তু উল্লেখ নাই চেণ্টেঞ্চটোত তো গতিকে যেতিয়া কোনে কামটো কৰিব এইটো উল্লেখ নাথাকে তেতিয়া আমি কিন্তু চেণ্টেঞ্চটো বেলেগকৈ বনাব লগা হয় মই দেখুৱাই দিছোঁ যে মই ছাৰক ইনভাইট কৰিবলৈ এতিয়াও বাকী আছে আই এম য়েট টু ইনভাইট ছাৰ কিন্তু মই যদি কওঁ যে ছাৰক ইনভাইট কৰিবলৈ এতিয়াও বাকী আছে তেতিয়া হ'ব কিন্তু ছাৰ ইজ য়েট টু বি ইনভাইটেড এইটোহে হ'বগৈ দ্বিতীয় উদাহৰণ দিব পাৰোঁ যে মই এতিয়াও টকাখিনি জমা দিবলৈ বাকী আছে বেংকত তো আই এম য়েট টু ডিপজিট দ্য মানি কিন্তু মই যদি কওঁ যে টকাখিনি জমা দিবলৈ এতিয়াও বাকী আছে কোনে জমা দিব আমি চেণ্টেঞ্চটোত উল্লেখ কৰা নাই তেতিয়া কিন্তু হ'বগৈ দ্য মানি ইজ য়েট টু বি ডিপজিটেড এইটোহে হ'বগৈ তো কথাখিনি বুজি পাইছা নিশ্চয় তো ভালকৈ 2-3 বাৰ চাবা ভিডিঅ'টো মনত ৰৈ যাব আজিলৈ সামৰিছোঁ থেংক ইউ লগ পাম আকৌ